নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ বহুতো পৰীক্ষাৰ মানে যিবিলাক এপইণ্ট মানে আপোনালোকৰ আবেদন হৈ গৈছিলে এপ্লিকেশ্যন হৈ গৈছিলে তাৰে পৰীক্ষা আপোনালোকৰ এই যি আমাৰ পাৰ্লামেণ্টেৰী ইলেকশ্যন চলি আছে ইয়াৰ ইলেকশ্যন শেষ হোৱাৰ পাছৰ পৰাই তাৰ পৰীক্ষাবিলাকৰ লিখিত পৰীক্ষাবিলাক হওক বা ভাইভা হওক সেইখিনি আৰম্ভ হৈ যাব চ' ভাইভাখিনিৰ পৰা বাদ দিলোঁ লিখিত পৰীক্ষা যিখিনি আছে ম'ষ্টলি আপোনালোকৰ এপেক্স বেংক হওক আমাৰ এ ডি আৰ ই হওক বা আছাম পুলিচ হওক বা হেল্থ ডিপাৰ্টমেণ্টৰ হওক তেনেকুৱা বহু ধৰণৰ পৰীক্ষাখিনি বাকী আছে আৰু এই পৰীক্ষাবিলাক যিহেতু কোৱা মতে জুলাই আগষ্ট এনেকুৱা ভিতৰত হ'ব এ পি এছ চি আপোনালোকৰ ছেপ্তেম্বৰ মানলৈ চ' এই পৰীক্ষাখিনিৰ কাৰণে এটা প্ৰত্যাহ্বান বুলি ক'ব লাগিব কাৰণ এই বস্তুটো বহুতে ভাল পাব পাৰে বাট এতিয়া লং ৰান যিসকলে ভাল পাই আছে তেওঁলোকৰ কাৰণেও এইটো মানে কি বুলি ক'ম আৰু যে পাছত তেওঁলোকৰ কাৰণেও সেইটো এটা প্ৰব্লেম হ'বগৈ যি কি নহওক সুচম মগজৰ মানুহে এই এনেধৰণৰ বস্তুবিলাক কেতিয়াও ছাপৰ্ট কৰিব নোৱাৰে বুলি মই ভাবোঁ আৰু এইটো মোৰ স্পষ্ট কথা ইয়াৰ লগত কোনোবাই যদি আপোনালোকে ধৰি লওক একমত নহয় সেইটো আপোনালোকৰ কথা সকলোৰে নিজৰ নিজৰ মত আছে চ' আপোনালোকে নিজৰ হিচাপে ভাবিব পাৰে মই মোৰ যিটো থিংকিং মই যিটো ভাবি পাওঁ মই সেই বস্তুটো কৈছোঁ পুনৰবাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী তেওঁ এই কথাটো ক'লে প্ৰেছৰ আগত এই বস্তুটো কৈছে যে আগন্তুক দিনত যি মানে এক লাখ নিযুক্তি পাৰ হোৱাৰ পিছত যিখিনি বৰ্তমান এডভাৰটাইজ হৈ গৈছে যিখিনি পৰীক্ষা হ'বলগীয়া আছে এই যিখিনি পৰীক্ষা গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ যিখিনি পৰীক্ষা সেইখিনি পৰীক্ষাৰ ক্ষেত্ৰত অতিৰিক্তভাৱে দহ নম্বৰ তেওঁলোকে দিব টেন মাৰ্কছ তেওঁলোকে দিব আৰু ফ্ৰী মাৰ্কছ ফকটীয়া মাৰ্কছ বুলি ক'বলৈ মই মই ৰাইট ৱৰ্ডটো মই ইউজ কৰিব বিচাৰিছোঁ ফকটীয়া মাৰ্কছ তেওঁলোকে দিবলৈ বিচাৰিছে দহ নম্বৰ এইটো দহ শতাংশ নহয় তেওঁলোকে দহ নম্বৰ বুলি কৈছে যদিওবা এতিয়ালৈকে কোনো ধৰণৰ ৰুলচ ফ্ৰেইম কৰা নাই কিন্তু তেওঁলোকে সেইটো দহ নম্বৰ বুলি তেওঁলোকে সেইটো অভিহিত কৰিছে দহ নম্বৰটো কোনো পধ্যায় হ'ব নোৱাৰে কাৰণ কোনোবাই যদি নবই পায় এশ মাৰ্কৰ পেপাৰখনত যদি দহ দি দিয়ে সেইটো এশ হৈ যাব চ' ম'ষ্টলি এইটো মোৰ হিচাপত টেন পাৰ্চেণ্ট হ'ব যে তেওঁলোকে যিমান স্ক'ৰ কৰিছে সেই স্ক'ৰ কৰা মাৰ্কৰ টেন পাৰ্চেণ্ট তেওঁলোকক দিব চ' যি কি নহওক বাৰু দহ নম্বৰ বুলিয়ে মানি চলিলোঁ যিহেতু কৈছে এতিয়া কথা হ'ল এই যে দহ নম্বৰ যিহেতু দিছে যদি এই দহ নম্বৰ দিয়ে তেতিয়া বস্তুবিলাক কেনেকুৱা হ'ব পাৰে চ' আগন্তুক দিনত যিখিনি পৰীক্ষা হ'বলৈ গৈ আছে সকলোবিলাক পৰীক্ষাতে এই নিয়মটো প্ৰযোজ্য হ'ব বুলি ইতিমধ্যে তেওঁলোকে মানে ক্লিয়াৰলি কৈয়ে দিছে আৰু এই ইলেকশ্যন শেষ হোৱাৰ পাছত ৰিজাল্ট অহাৰ পাছত ইয়াৰ অধিসূচনা মষ্ট প্ৰবেবলি জাৰি হ'ব আৰু ৰেট্ৰস্পেক্টিভ ইফেক্ট দি পেলাই তেওঁলোকে আগন্তু যিবিলাক মানে আগন্তুক দিনত পৰীক্ষা হ'বলগীয়া আছে যিবিলাকৰ এপ্লিকেশ্যন হৈ গৈছিলে সেইবিলাকতো তেওঁলোকে এই বস্তুটো মানে ইমপ্লিমেণ্ট কৰিব এতিয়া কথা হৈছে আপোনালোকে পৰীক্ষা দিবলৈ গৈছে যদি আপোনালোক জেনেৰেল কেটেগৰীৰ যদি ল'ৰা হয় তেন আপোনালোকৰ কাৰণেতো একেবাৰে নগন্য প'ষ্ট কিছুমান বাচি থাকে ধৰি লওক দহ শতাংশ পোন্ধৰ শতাংশ এটা কিবা এটা প'ষ্ট থাকে একে গৈ পেলাই তাতো সকলোৱে আবেদন কৰিব পাৰে চ' অ' বি চিৰ ক্ষেত্ৰতো সেই একে জেনেৰেলৰ অ'পেন প'ষ্টকেইটা আৰু অ' বি চিৰ মেইলৰ প'ষ্টকেইটা ঠিক সেইদৰে সকলো কেটেগৰীৰ ক্ষেত্ৰত ছোৱালী হ'লে কথাটো বেলেগ বহুত মানে ৰিজাৰ্ভেশ্যন আছে চ' এতিয়া কথা হ'ল যদি আপুনি আপোনাৰ লগৰজনে যদি পৰীক্ষা দিয়ে কাৰোবাৰ ঘৰত যদি গভমেণ্ট চাকৰি কৰা মানুহজন আছে আপোনাৰ ঘৰত নাই আপুনি দহ নম্বৰ তেওঁলোক তেওঁলোকতকৈ বেছি পাব এতিয়া কথা হ'ল এনেকুৱা ধৰণৰ এটা আনকনষ্টিটিউচনেল বস্তু এটা বা মানে মানুহৰ যিটো মৌলিক অধিকাৰ সেইটো খৰ্ব কৰি পেলাই এনেকুৱা ধৰণৰ এটা নিয়ম কৰিবলৈ ওলোৱা বস্তুটোহে মানে সবাতোকে আচৰিত হ'ব লগা কথা আৰু বৰ্তমান সময়লৈকে কোনো ধৰণৰ যিখিনি মেইন ষ্ট্ৰীম মিডিয়া আছে বা যিখিনি আমাৰ অন্যান্য যিখিনি ইউটিউবাৰ আছে বা চাকৰিৰ লগত ৰিলেটেডে বহুতে দিনটোত পোন্ধৰটা বিছটা পঁচিছটা ভিডিঅ' দি থাকে কিন্তু এনেধৰণৰ যিবিলাক বস্তু ওলাই বা যিখিনি বস্তু আহে এইখিনিৰ ওপৰত কথা ক'বলৈ বা মাত মাতিবলৈ কি কাৰণে সাহস গোটাব নোৱাৰে সেই বস্তুটো মই বুজি নাপাওঁ কাৰণ কমপ্লিটলি আনকনষ্টিটিউচনেল কথা আপুনি আজি পঢ়িছে মই আজি পঢ়িছোঁ মোৰ ঘৰত কোনোবাই চাকৰি পাইছে নাপাইছে সেইটো এটা ছেকেণ্ডেৰী মেটাৰ ডেট ইজ নট মাই কনচাৰ্ণ তেওঁলোকে পাইছে তেওঁলোকে কষ্ট কৰি পেলাই তেওঁলোকে পঢ়িছে তেওঁলোকে চাকৰি পাইছে সেইটো এটা ছেকেণ্ডেৰী মেটাৰ সেইটো তেওঁলোকৰ কথা ডেট ইজ নট মাই কনচাৰ্ণ মই সেইটোত মোৰ কোনো অৱদান নাই ঠিক আছে আৰু ঘৰৰ কোনোবা এজন মানুহে যদি চাকৰি পাইছে সেই মানুহজনৰ চাকৰিৰ লগত মোৰ চাকৰিৰ কিয় ৰিলেশ্যন আছে আজি তেওঁলোকৰ লগত মোৰ ভাল নহ'ব পাৰে মোক ঘৰৰ পৰা উলিয়াই দিব পাৰে বা মোৰ ঘৰৰ মানুহৰ লগত মোৰ ভাল নহ'ব পাৰে মই ছেপাৰেটকৈ মই থাকিব পাৰোঁ তো কি মোৰ ঘৰৰ মানুহজনৰ চাকৰিৰ কাৰণে কি সেই বস্তুটোৱে মোক ৰিপ্ৰেজেণ্ট কৰে নে কি কোনোবা এঘৰ মানুহত এটা চাকৰি আছে দুটা চাকৰি আছে বা তিনিটা চাকৰি আছে তেনেকুৱা ঘৰত আমি চাকৰি হ'বলৈ নিদিওঁ এইটো কেনেধৰণৰ এটা মানে কথা তেওঁলোকে কৈছে কোনোবা এঘৰ মানুহত এটা চাকৰি কি দহটা চাকৰি থৈ গ'ব পাৰে তেওঁলোকে আজি একফালে চৰকাৰে কৈছে যে সম্পূৰ্ণ মেৰিটত চাকৰি হৈছে যোৱা এডিয়াৰিতে আমি দেখিলোঁ বা অসম পুলিচৰ এছ আইৰ ক্ষেত্ৰত হওক কনষ্টেবলৰ ক্ষেত্ৰত হয় আমি দেখিছোঁ যে একে ঘৰ মানুহতে দুজনো এছ আই মানুহে পাইছে বা একে ঘৰ মানুহৰ দুজনে কনষ্টেবল পাইছে এজনে এছ আই পাইছে এজনে কনষ্টেবলো পাইছে বা এ ডি আৰ ক্ষেত্ৰতে চাইছোঁ আমি একেটা ঘৰতে দুজন তিনিজন মানুহেও চাকৰি পাইছে সেইবিলাক চাকৰিটো মেৰিটত দিছে বুলি চৰকাৰে নিজেই ঢোল বজাই পেলাই শুনাই আছে আমাক আমিও শুনিছোঁ আমিও দেখিছোঁ নিউজবিলাকেও পূৰা তালফাল লগাই আছে তো ঠিক তেনেকুৱা সময়ত বৰ্তমান সময়ত যিটো কথা ক'ব কৈছে যে এখন ঘৰত যদি এজন দুজন তিনিজন মানুহ যদি চাকৰিত থাকে তেওঁলোকৰ এই বস্তুটোৰ কাৰণে এলিজিবল নহয় আৰু তেওঁলোক এটা বেকফুটত থাকিব তেওঁলোকৰ অন্য কোনোবা মানুহে যদি বৰ্তমান চাকৰিত যদি পৰীক্ষা দিবলৈ বিচাৰে তেওঁলোক এটা বেকফুটত থাকিব কি কাৰণে কাৰণ তেওঁলোকৰ ঘৰত এজনতকৈ বেছি মানে কি তেওঁৰ বাদ দি পেলাই তেওঁলোকৰ ঘৰত চৰকাৰী চাকৰি আছে এটা থাকিলেও তেওঁলোক বেকফুটত থাকিব কাৰণ অন্যান্য যি মানুহে যাৰ ঘৰত চৰকাৰী চাকৰি নাই তেওঁলোকে দহ নম্বৰ অতিৰিক্ত পাব কি কাৰণে বস্তুটো পাব চাকৰি ফ্ৰীতে দিয়া নাই নহয় পঢ়িছে মানুহে পৰীক্ষা দিছে পৰীক্ষা দি পেলাই বছৰ বছৰ ধৰি পেলাই তেওঁলোকে শ্লগ কৰিছে বছৰ বছৰ ধৰি পৰীক্ষা দিছে তেওঁলোকে প্ৰিপেৰেশ্যন কৰিছে টকা খৰচ কৰি পেলাই কচিং কৰিছে কিতাপ কিনিছে পঢ়িছে তাৰ পাছত গৈ পেলাই চাকৰি পাইছে ফ্ৰীতে কোনো কাকো চাকৰি দিয়া নাই চ' এই যি ধৰণৰ এনেকুৱা অযুক্তিকৰ কথা কিছুমান যদি যিবিলাক ক'বলৈ লৈছে এই বস্তুবিলাক ৰ'ল বেক কৰিবলৈ আশা ৰাখিছোঁ যে মানে এই কথাবিলাকত অলপমান গুৰুত্ব দিব আৰু যিসকল মানুহে এইবিলাক লৈ পেলাই ছাপৰ্ট কৰি আছে মই ক'বলৈ নাযাওঁ সেইটো আপোনালোকৰ নিজৰ মটৰ কথা কাৰণ আপোনালোকে সিমানখিনিয়ে ঢুকি পাইছেগৈ ফ্ৰী আশা কৰি নাথাকিব আপোনালোকৰ নিজৰ মেৰিটৰ ওপৰত নিজৰ যদি ইমান যদি সন্দেহ আছে তেনেহ'লে আপোনালোকে অন্যান্য বেলেগ ছেক্টৰত গৈ পেলাই আপোনালোকে নিজৰ চাকৰিৰ আপোনালোকে বিচাৰক চৰকাৰী ক্ষেত্ৰত যদি আপোনালোকে যদি এনেকুৱা ফ্ৰী আশা এইখন অৰুদোদয় আঁচনি নহয় এইটো মেৰিটত চাকৰি দিয়া বস্তু হয় পৰীক্ষা পাতিব এটা নিয়ম মতে এডভাৰটাইজ উলিয়াব এডভাৰটাইজৰ পিছত এপ্লিকেশ্যন হ'ব তাৰ পাছত মেৰিটত পৰীক্ষা পাতিব পৰীক্ষাৰ পতাৰ পিছত মেৰিটত মানুহ চিলেক্ট কৰা হয় আৰু এই মেৰিটত চিলেক্ট কৰাৰ পিছত যদি কোনোবাৰ ঘৰত চৰকাৰী চাকৰি নথকাৰ কথা কৈ পেলাই যদি কাৰোবাক এডিচনেলি যদি দহ নম্বৰ যদি দিয়ে মেৰিট থাকিলে ক'ত মেৰিট কোনো পধ্যে নাথাকে আৰু এনেকুৱা ধৰণৰ এপইণ্টমেণ্ট আই ড'ণ্ট থিংক যে এইটো কোনোপধ্যে হ'ব পাৰিব চ' যি কি নহওক বাৰু পুনৰবাৰ এই বস্তুটো যিটো ক'লে মই ভিডিঅ'টো মই ভিডিঅ'টো পুনৰ মই আপোনালোকক দেখাই আছোঁ আপোনালোকে পঞ্চাছ হাজাৰ এই বছৰত এক লাখ দিয়াটো আমাৰ হৈ গ'ল দুই হাজাৰ বাকী আছে এতিয়া আমি নতুনকৈ পঞ্চাছ হাজাৰ চাকৰি দিম আৰু এইবাৰ চাকৰি দিওঁতে আমি এটা বিশেষ নীতি লৈছোঁ এখন ঘৰতে যাতে দুটা তিনিটা চাকৰি নহয় সেইকাৰণে যি পৰিয়ালত এটাও চাকৰি নাই তেনেকুৱা পৰিয়ালৰ সদস্যক আমি দহ নম্বৰ এক্সট্ৰা কৰি দিম পঞ্চাছ হাজাৰ পুনৰবাৰ যিটো কথা ক'লে চ' এই নম্বৰটো মই এইবিলাক ক'বলৈ নাযাওঁ যে কোনোবাই চাকৰি পালে সেইটো ভালেই পাওঁ কিন্তু চাকৰি পৰীক্ষাটো হৈছে এটা মেৰিটৰ বস্তু চ' ফেভৰিজিম আজি যিখিনি মানুহে এই বস্তুবিলাক ছাপৰ্ট কৰি আছে এই ছেইম যিখিনি মানুহ এই মানুহখিনিয়েই পইচা লৈ পেলাই চাকৰি পায় কোনোবা মন্ত্ৰীৰ ওচৰত গৈ পেলাই হাত পাতিবলৈ চাকৰি পায় কিবা ডুপ্লিকেট কৰি পেলাই চাকৰি পায় এনেকুৱা ধৰণৰ কমেণ্টবিলাক তেওঁলোকে কৰি থাকে বা এনেকুৱা ধৰণৰ আঁকোৱাবিলাক বা এনেকুৱা ধৰণৰ বস্তুবিলাক তেওঁলোকেই বেছিকৈ লিখি থাকে কিন্তু আজি এই ফ্ৰী যেতিয়া দহ নম্বৰটো শুনিলে তেওঁলোকৰ ঘৰত চাকৰি নাই পোৱা পাব পৰা নাই পৰীক্ষা পাছ কৰিব পৰা নাই সেই মানুহখিনিয়ে আহি পেলাই আজি সেই বস্তুটো ছাপৰ্ট কৰি আছে চ' আপুনি যদি কালিলৈ চাকৰি পায় ইয়াৰ আগন্তুক দিনত যদি আপুনি অন্যান্য চাকৰি যদি আবেদন কৰিবলৈ যায় আপুনিও এই বস্তুটোৰ আও তাতে পৰিব যদি কেনেবাকৈ যদি এপ্লিকেবল হয় চ' আপুনি নাপায় আপোনাৰ জেগাত অন্য কোনোবাই সেই নহয় নম্বৰ পাব বুজি পালে কথাটো ত' যি কি নহওক সেইটো সকলোৰে নিজস্ব কথা বাৰু মই মোৰ কথাটো মই ৰাখিছোঁ এইটো বেয়া পোৱা কোনো কথা নাহেই বাৰু আৰু হাম্বলি ৰিকুৱেষ্ট কৰিছোঁ যে এই বস্তুবিলাক পুনৰ পুনৰীক্ষণ কৰি পেলাই এইবিলাক একেবাৰে আনকনষ্টিটিউচনেল বস্তু এটা মানুহ এজনৰ মৌলিক অধিকাৰ তেওঁলোকৰ মেৰিটৰ ওপৰত তেওঁলোকে এটা চাকৰি পাব পৰা বস্তু এনেকুৱাবিলাক কমপ্লিটলি খৰ্ব কৰিছে আজি যদি এনেকুৱা কথা আই আই টি আই আই টি ফালৰ পৰা ক'ব নেকি যে কাৰোবাৰ ঘৰত যদি আই আই টি যদি কোনোবাই পঢ়া নাই যদি কোনোবাই আই আই টি বা এন আই টিত যদি পঢ়া নাই তেওঁলোকক আমি এডিচনেলি পঞ্চাছ নম্বৰ দিম তেওঁলোকক আই আই টি আমি ক্লিয়াৰ কৰাওঁ এনেকুৱা ধৰণৰ বস্তু ক'ব নেকি বা এনেকুৱা ক'ব নেকি যাৰ ঘৰত এটাতকৈ বেছি চাকৰিয়াল নাই তেওঁলোকক আমি দহ শতাংশ বঢ়াই পেলাই চেলাৰী দিম তেনেকুৱা বস্তু ক'ব নেকি বা যাৰ ঘৰত গাড়ী নাই অকল বাইক আছে আমি তেওঁলোকক দহ শতাংশ পেট্ৰলৰ দাম কমাই দিম চ' ইমানেই আৰু আপোনালোকে ভাবক বস্তুবিলাক কি কৰে থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ' এটা লগ পাম আজিলৈ ইমানেই